Samaguri Tungot Hokti Prodorhonor Jews. Rokibul Tonoyor Mononoyan Jatrat Moharon. Samaguri Raspothot Congress BJP Tumul Hongorho. Upon নির্বাচনৰ দিন ঘোষণাৰ পৰা উত্তপ্ত হৈ পৰিছে সামগ্ৰীৰ ৰাজনৈতিক প্ৰেক্ষাপট মারপিট হতাহতি তর্কাতর্কিরে গরম হৈ পৰিছে সামগ্ৰীৰ পতা বৃহস্পতি বাৰেও নহল ইয়াৰ ব্যতিক্রম ৰকিবুল হুসেইনৰ পুত্ৰ তথা সামগ্ৰীৰ কংগ্ৰেছ পাৰ্টী তানজিল হুসেইনৰ মনোনয়ন যাত্ৰাৰ সময়ত যেন ৰণক্ষেত্ৰত পৰিণত হল সামগ্ৰীৰ ৰাজপথ কাউইমাৰীৰ পৰা বৰমা হৈ সামগ্ৰীয়েদি হাজাৰ হাজাৰ সমৰ্থকক লগত লৈ বিশাল সমদল কৰি মনোনয়ন দিবলৈ আহিল তানজিল হুসেইন কিন্তু তানজিলৰ সমদল সামগ্ৰী নগৰৰ ভগামুখ পাওঁতেই লাগিল পয়মাল কারণ ভগামুখত বিজেপি পার্টি দীপ্তরঞ্জন শর্মার হৈ বিজেপি আয়োজন করেছিল এখন নির্বাচনী প্রচার সভার বিজেপির সভার কাষেরে কংগ্রেসের সমদল পার হৈ যাওতেই দুই পক্ষের সমর্থকর মাজত লাগিল সংঘাত পরস্পর বিরোধী স্লোগানের যুযুধান রূপ ললে কংগ্রেস আর বিজেপির সমর্থকে তানজিলৰ মনোনয়ন যাত্ৰাতেই হতাহতিত লিপ্ত হল কংগ্ৰেছ আৰু বিজেপি দলৰ একাংশ কৰ্মী একাংশ উদন্ত বিজেপি কৰ্মী আক্ৰমণ কৰিলে বাতৰি সংগ্ৰহৰ বাবে যোৱা সাংবাদিককো সাংবাদিকৰ কেমেৰা কাহিনী আৰু চেষ্টা চলালে একাংশই অৱশ্যে তৎপৰতাৰে আৰক্ষী নিৰাপত্তাৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণ কৰি কংগ্ৰেছৰ সমদলক আগুৱাই যোৱাৰ ব্যৱস্থা কৰে কিন্তু পুত্ৰ তানজিলৰ মনোনয়ন যাত্ৰাত বিঘ্নে জন্মাক লৈ খৰ্গহস্ত হৈ পৰিল ৰকিবুল হুসেইন যিদৰে জীৱন্ত বিশ্বকৰ্মাৰ গৃহমন্ত্ৰিত্ব ফেইল হৈছে সেই কথাটো আপোনালোকে দেখুৱাক সম্পূৰ্ণৰূপে বিফল হৈছে আদবাততে গাড়ীৰ পৰা নামি পৰিস্থিতি নিয়ন্ত্ৰণ কৰাত লাগিল ৰকিবুল হুসেইনে লগতে কৰ্তব্যৰত আৰক্ষীকো কৰিলে জবাবদিহি সমান্তৰালকৈ তানজিলৰ মনোনয়ন ৰেলীত অংশ লোৱা প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰায়ো গাড়ীৰ পৰা নামি পদব্ৰজে কৰিলে যাত্ৰা কংগ্ৰেছ বিৰোধী শ্লোগান দিয়া বিজেপি কৰ্মীক হুংকাৰ দি ভূপেন বৰাৰ মন্তব্য ৰাজপথৰ গুণ্ডাগিৰিৰে ৰুদ্ধ কৰিব নোৱাৰে কংগ্ৰেছক অৱশ্যে আৰক্ষীৰ প্ৰচেষ্টাত পিছত নগাঁও অভিমুখে আগবাঢ়িল তানজিলৰ মনোনয়নৰ সমদল হাজাৰ হাজাৰ সমৰ্থকক লগত লৈ শক্তি প্ৰদৰ্শন কৰি নগাঁও জিলা আয়ুক্তৰ কাৰ্যালয়ত মনোনয়ন দাখিল কৰিলে তানজিল হুসেইনে ৰকিবুল হুসেইনৰ পুত্ৰ তানজিলৰ নিৰ্বাচনী ৰাজনীতিত অভিষেকৰ মুহূৰ্তত সংগ দিলে প্ৰদেশ কংগ্ৰেছৰ প্ৰায় সংখ্যক জ্যেষ্ঠ নেতাই উপস্থিত থাকিল সাংসদ গৌৰৱ গগৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ ৰকিবুদ্দিন আহমেদকে ধৰি বহুকেইজন কংগ্ৰেছৰ শীৰ্ষ নেতা এনএছ ৱাই কৰা সমাজ সেৱক তানজিল হুসেইন তেতিয়া নিজৰ ৰাজনৈতিক যাত্ৰা আৰম্ভ কৰিছে তেখেতৰ মনোনয়ন পত্ৰ দাখিল কৰাৰ সময়ত নিজে উপস্থিত থাকি মই আনন্দিত আৰু মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ নিৰ্বাচনৰ দিন ঘোষণাৰে পৰা মনোনয়নৰ দিনালৈ সামগ্ৰীত ব্যাপক বাহুবলৰ প্ৰয়োগ পৰিলক্ষিত হৈছে সেয়ে যেন উপ নিৰ্বাচনৰ প্ৰাক্ষণত এতিয়া সকলোৰে দৃষ্টি নিবদ্ধ হৈছে সামগ্ৰী সমষ্টিত পুৰণি গুদামৰ পৰা হেমন্ত দাস বেবেজিয়াৰ পৰা ভাস্কৰ জ্যোতি শইকীয়াৰ সৈতে নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।